हेलो गाइज वेलकम टू माय यूट्यूब चेनेल मोर यूट्यूब चेनेल लो आपनालोक स्वागतम जनाइछो। आजि मय बनाबले लैछो एतु देखिसेने आम टेंगा केसा आमर लगत फिश केसा आमर लगत मासर कारी एटा बनाय देखाम। एटा आहकसुन आमि बनाबले आरम्भ करू। तार बारे आमि लैछो एतु केसा आम लैछो पियाज आरो आलु दुटा लैछो नहरु एफुटा लैछो आरो केसा जलकिया लैछो आरो लम स्वाद अनुसरी निमख मिठातेल आरो हालधि एखिनि इनग्रेडियन्ट्स लै आमि आजि बनाय देखाम। आहकसुन एतिया एया देखिसेने मय मासटो फ्राई करि आसु। बेसी फ्राई नकरिब हाफ फ्राई करि लब। एखिनि मासखिनि फ्राई करा होय गल अकनमान हाफ फ्राई करि लैछो आरो एफाले आमकिटा एनेके काटि ललु होरु होरुके आलुटो एदरे काटिब आरो नहरु आरो पियाज जलकिया एटा बनाबल। एटा मय मास भजा कराहिखनते अकनन पासपुरन दि दिम। পাঁচফোৰণকেইটা ফুটি উঠাৰ লগে লগে ইয়াতে মই অকণমান হালধি দি দিছোঁ। তাৰপাছত এতিয়া পিঁয়াজ যিখিনি কাটি লৈছিলোঁ সেই পিঁয়াজখিনি দি দিম। তাৰপৰা পিঁয়াজখিনি ৰঙচুৱা পৰালৈকে ভাজি থাকিম। এয়া দেখিলেনে পিঁয়াজখিনি ৰঙচুৱা হ'লে এতিয়া ইয়াতে মই আলু কাটি থৈছিলোঁ যে এই আলুটো দি দিম। আলুটো অকণমান আধা সিজালৈকে মই ঢাকন দি ঢাকি থৈ দিম। আলুখিনি সিজিছে অলৰেডি অলপ অলপ হাফ সিজিলে। এতিয়া ইয়াতে মই পানী এখিনি উতলাই থৈছিলোঁ। এই পানীখিনি উতলা পানীখিনি ইয়াতে দি দিম। সদায় মাছ বনালে যদি পানী দিয়ে তেন্তে উতলা পানীহে দিব খাবলৈ সোৱাদ হয়। এতিয়া এইখিনি অলপ টাইম উতলিবলৈ দিম। এয়া দেখিছেনে বক বককৈ উতলিলেই এতিয়া মই ইয়াতে যিখিনি মাছ আপোনালোকক মই দেখাইছিলোঁ ফ্ৰাই কৰি থৈছিলোঁ সেই মাছখিনি মই এতিয়া ইয়াতে দি দিম। এই মাছখিনি দি দিছোঁ। তাৰপিছত আৰু যিটো আম কাটি থৈছিলোঁ সেই আমখিনি ইয়াতে মই এতিয়া দি দিম। এতিয়া ধুনীয়াকৈ ঢাকনখন দি সিজিবলৈ দিম। এয়া ৰেডি হৈয়ে গ'ল। দেখিছেনে ইমান ধুনীয়া হৈছে। এতিয়া মই একেবাৰে শেষত ইয়াতে এটা ছিক্ৰেট ইনগ্ৰিডিয়েণ্ট দিম। এইখিনি ৰচুনখিনিও মই একেবাৰে শেষত দিছোঁ কাৰণ ৰচুনৰ অকণমান শেষত দিলে অকণমান গোন্ধটো থাকিলে মোৰ ভাল লাগে খাবলৈ আৰু মাছত অকণমান শেষত দিলে ভালেই লাগে খাবলৈ আপোনালোকেও খাব শেষত দি। আৰু ছিক্ৰেট ইনগ্ৰিডিয়েণ্টছটো হৈছে অকণমান পদিনা মই পেষ্ট কৰি থৈছিলোঁ। এই পদিনাখিনি এনেই পদিনা পাতেই দিব লাগে কিন্তু নাই বাবে পেষ্টখিনিকে মই এতিয়া ইয়াতে দি দিম আৰু খাবলৈ ইমান টেষ্টি হ'ব। আপোনালোকে প্লিজ ঘৰত ট্ৰাই কৰি চাব হা। এয়া দেখিছেনে ৰেডি হৈ গ'ল মোৰ মাছৰ তৰকাৰীটো। ইমান টেষ্টি হৈছে খাবলৈ মানে আপোনালোকক বুজাই ক'ব নোৱাৰোঁ বহুত টেষ্টি হৈছে। আপোনালোকে এনেকৈ কেঁচা আমৰ লগত বনাই খাই চাব এদিন প্লিজ ট্ৰাই কৰিব হা। বহুত টেষ্টি হয় খাবলৈ। মই মানে একদম খাই ইমান টেষ্টি পাইছোঁ। প্লিজ ট্ৰাই কৰিব আৰু মোক কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আজিলৈ আহোঁ তেন্তে বাই গাইজ। বনাই চাব কিন্তু প্লিজ প্লিজ প্লিজ।